নমস্কাৰ সকলোকে স্বাগতম জনালো মন্টু ডিফেন্স আসামলৈ অসমৰ বন বিভাগৰ চাকৰি 2026 ইতিমধ্যে অসম পুলিচ আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পদবিলাকত অনলাইন আবেদন কৰাৰ বাবে লিংক মুকলি কৰা হৈছে আজিৰ পৰা 8 ফেব্ৰুৱাৰী 2026 লৈকে অসম পুলিচ আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পদবিলাকত পুনৰ অনলাইন আবেদন কৰিব পাৰিব এতিয়া মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে দেখাবলৈ বিচাৰিছোঁ অসম পুলিচ আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পদবিলাকত নিজৰ মোবাইলতে কেনেকৈ ঘৰতে বহি আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব ভিডিঅ'টো যদি আপোনালোকক ষ্টেপ বাই ষ্টেপ ফুল প্ৰচেছ মই আপোনালোকক দেখাম সো ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু যদিহে আপোনালোকে আমাৰ চেনেললৈ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত অসম পুলিচত অনলাইন আবেদন কৰাৰ বাবে লিংকটো দিয়া আছে লিংকটোত ক্লিক কৰি অনলাইন আবেদন কৰিব পাৰিব অসম পুলিচত এতিয়া কেনেকৈ অনলাইন আবেদন কৰিব ভিডিঅ'টো যদি আপোনালোকক দেখাম আৰু যদি আপোনালোকে ফেচবুকত চাই আছে তেতিয়াহ'লে আপোনালোকে ফ'ল' কৰি ল'ব এতিয়া অসম পুলিচত কেনেকৈ অনলাইন আবেদন কৰিব আপোনালোকক মই দেখাই দিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব ভিডিঅ' ডেছক্ৰিপশ্যনত যিটো অসম পুলিচৰ অনলাইন আবেদন কৰা লিংক দিয়া আছে সেই লিংকটোত ক্লিক কৰা লগালগ এনেকুৱা ধৰণকে পেজটো খোল খাব ইয়াতে আপোনালোকে দেখিছে কমন এপ্লিকেশ্যন পৰ্টেল ইয়াতে আপোনালোকে লগ ইন আৰু ৰেজিষ্টাৰ নাও দুটা অপশ্যন দিয়া হৈছে যদি আপোনালোকে অসম পুলিচত অনলাইন আবেদন ইতিমধ্যে কৰিছে তেতিয়াহ'লে আপোনালোকে ডাইৰেক্টলি লগ ইন অপশ্যনটোত ক্লিক কৰি আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব আৰু যদি আপোনালোকে এতিয়ালৈকে যদি অসম পুলিচত আবেদন কৰা নাই তেতিয়াহ'লে আপোনালোকে এই ৰেজিষ্টাৰ নাও অপশ্যনটোত ৰেজিষ্টাৰ নাও অপশ্যনটোত ক্লিক কৰা লগালগ এনেকুৱা ধৰণকে পেজটো খোল খাব তললৈ স্ক্ৰল ডাউন কৰিব ইয়াতে আপোনালোকে দেখিছে ৰেজিষ্ট্ৰেশ্যন অনলাইন যিখিনি আপোনালোকৰ ষ্টাৰ মাৰ্ক দিয়া আছে সেই ষ্টাৰ মাৰ্কখিনি আপোনালোকে ফিল কৰিব লাগিব ইয়াতে প্ৰথমতে আপোনালোকে চিৰি হয় নে শ্ৰীমতী হয় নে মিষ্টাৰ হয় মেছেজ হয় আপোনালোকে এইটো চিলেক্ট কৰি ল'ব নিজৰ হিচাপত তাৰপৰা নেক্সট ফাৰ্ষ্ট নেম আপোনালোকৰ নিজৰ নামটো ইয়াতে বহাই দিব লাষ্ট নেম আপোনালোকৰ উপাধিটো বহাই দিব ফাদাৰ্ছ নেম আৰু মাদাৰ্ছ নেম দুইটা আপোনালোকে বহাব লাগিব ফাদাৰ্ছ নেম এণ্ড মাদাৰ্ছ নেম দুইটা আপোনালোকে বহাব তাৰপৰা নেক্সট ফোন নম্বৰ পাৰ্মানেণ্ট ফোন নম্বৰটো আপোনালোকে বহাই দিব তাৰপৰা এমপ্লয়মেণ্ট এক্সচেঞ্জ নম্বৰটো আপোনালোকে ইয়াতে বহাব ভালকৈ শুদ্ধভাৱে বহাব তাৰপৰা নেক্সট হায়েষ্ট কোৱালিফিকেশ্যনটো আপোনালোকে ইয়াতে বহাই দিব কিমানলৈকে আপোনালোকে পঢ়িছিলে এইটো আপোনালোকে ইয়াতে বহাই দিব তাৰপৰা নেক্সট পাৰ্মানেণ্ট ডিষ্ট্ৰিক্ট আপোনালোকে কোনখন ডিষ্ট্ৰিক্টৰ পৰা এপ্লাই কৰিব বিচাৰে বা আপোনালোকে কোনখন ডিষ্ট্ৰিক্টত বিলং কৰে সেইটো আপোনালোকে ইয়াতে চিলেক্ট কৰি ল'ব চিলেক্ট কৰি দিয়াৰ লগে লগে নেক্সট আপোনালোকে জেণ্ডাৰটো চিলেক্ট কৰি ল'ব জেণ্ডাৰ মেল হয় নে ফিমেল বহুতে হয়তো এপ্লাই কৰোঁতে ফিমেলৰ ঠাইত মেল হৈ যায় সেইকাৰণে আপোনালোকে ভালকৈ শুদ্ধভাৱে ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ চেষ্টা কৰিব ইয়াতে আপোনালোকে যদি মেল হয় মেলত ক্লিক কৰিব আৰু যদি ফিমেল হয় ফিমেলত ক্লিক কৰি দিব তাৰপৰা নেক্সট কাষ্ট এণ্ড কেটেগৰী কাষ্টটো আপোনালোকে চিলেক্ট কৰি দিব জেনেৰেল হয় নে OBC হয় নে SC হয় নে ST H হয় নে ST P হয় সেইটো আপোনালোকে চিলেক্ট কৰি ল'ব কিন্তু আপোনালোকে পিছত চেঞ্জ কৰিব নোৱাৰে এতিয়া আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰোঁতে আপোনালোকে ভালকৈ শুদ্ধভাৱে আপোনালোকে কাষ্ট কেটেগৰীটো আপোনালোকে দি দিব তাৰপৰা নেক্সট ডেট অফ বাৰ্থটো আপোনালোকে ইয়াতে বহাই দিব তাৰপৰা নেক্সট কনফাৰ্ম ডেট অফ বাৰ্থ দুবাৰ আপোনালোকৰ ডেট অফ বাৰ্থটো বহাই দিব দিছে আপোনালোকৰ মেট্ৰিকৰ এডমিট কাৰ্ডত যিটো আপোনালোকৰ ডেট অফ বাৰ্থ আছে বা মেট্ৰিকৰ পাছ চাৰ্টিফিকেটত যিটো আপোনালোকৰ ডেট অফ বাৰ্থ আছে সেই ডেট অফ বাৰ্থটো ইয়াতে আপোনালোকে বহাব লাগিব তাৰপৰা নেক্সট আধাৰ নম্বৰ বহাব আধাৰ নম্বৰ বহাই পিনে আপোনালোকে প্লিজ চেক এই কনফাৰ্মেটিক অপশ্যনটোত ক্লিক কৰি ৰেজিষ্টাৰ অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এটা ৰিক্ৰুইটমেণ্ট ID বনি যাব এইটো বিষয়ে আপোনালোকে গম পালে এইখিনি ফিল আপ কৰাৰ পিছত ৰেজিষ্টাৰ অপশ্যনটোত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগালগ আপোনালোকে এটা ৰিক্ৰুইটমেণ্ট ID বনি যাব ৰিক্ৰুইটমেণ্ট IDটো বনোৱাৰ পিছত আপোনালোকে বেক কৰিব বেক কৰাৰ পিছত আপোনালোকে এই লগইন অপশ্যনটোত ক্লিক কৰি দিব লগইন অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে যি ৰেজিষ্ট্ৰেশ্যন কৰিছিলে সেই ৰেজিষ্ট্ৰেশ্যন কৰা ৰিক্ৰুইটমেণ্ট ID নহ'লে আপোনালোকৰ যি ৰেজিষ্ট্ৰেশ্যন কৰোঁতে আপোনালোকে যিটো মোবাইল নম্বৰ দিছিলে সেই মোবাইল নম্বৰ আৰু ডেট অফ বাৰ্থটো বহাই পিনে আপোনালোকে লগইন অপশ্যনটোত ক্লিক কৰি দিব গতে এইখিনিতে আপোনালোকক জনাই থওঁ যে অসম পুলিচ আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পদবিলাকৰ ৰিটেন এক্সামৰ বাবে এতিয়া পৰাই ভালকৈ প্ৰস্তুতি চলাব লাগিব যদিহে আপোনালোকে অনলাইন মাধ্যমত অসম পুলিচ আৰু ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পদবিলাকত যদি অনলাইন মাধ্যমত প্ৰস্তুতি চলাম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকৰ বাবে এটা বেষ্ট প্লেটফৰ্ম আহিছে এইটো হৈছে পৰীক্ষা মিত্ৰ আসাম গুগল প্লে ষ্টৰটো অপেন কৰিব অপেন কৰি সাৰ্চ কৰিব পৰীক্ষা মিত্ৰ আসাম এপটো ডাউনলোড কৰি অপেন অপশ্যনটোত ক্লিক কৰি নিজৰ ৰেজিষ্টাৰ মোবাইল দি ৰেজিষ্টাৰ কৰি ল'ব কৰি দিয়া লগালগ পৰীক্ষা মিত্ৰ আসামৰ এপটো খোল খাই যাব ইয়াতে আপোনালোকে দেখিছে আপকামিং কোৰ্স এই আপকামিং কোৰ্সত ক্লিক কৰাৰ লগে লগে আসাম পুলিচ 2026 ৰ বাবে এটা নিউ বেচ লঞ্চ কৰা হৈছে ইতিমধ্যে এই বেচটো লঞ্চ কৰা হৈছে 20 ডিসেম্বৰ 2025 তে যদি আপোনালোকে এই কোৰ্সটো মাধ্যমত যদি আপোনালোকে পঢ়িম বুলি ভাবিছে তেতিয়াহ'লে আপোনালোকে এটা পেড কৰিব লাগিব বাই নাও অপশ্যনটোত ক্লিক কৰি দিব বাই নাও অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ এটা ডিসকাউন্ট চলি আছে 200 এই এপ্লাই অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে 200 ডিসকাউন্ট পাই যাব ইয়াতে 699 তে আপোনালোকে এই কোৰ্সটো পাবলৈ সক্ষম হ'ব ইয়াতে অসম পুলিচৰ সকলোবিলাকৰ পদৰ বাবে ধুনিয়াকৈ আপোনালোকে প্ৰস্তুতি চলাব পাৰিব কমপ্লিট কোৰ্স ইয়াত লাইভ ক্লাছ ৰেকৰ্ডেড ক্লাছ ফুল মক টেষ্ট PDF নোট সকলোবিলাক আপোনালোকে এই পৰীক্ষা মিত্ৰ আসামতে আপোনালোকে পাই যাব ইয়াতে পে অনলাইন বা কিউআৰ পেমেন্টত ক্লিক কৰি আপোনালোকে পেমেন্টটো কৰি ল'ব পাৰিব আৰু লগতে পৰীক্ষা মিত্ৰ আসামৰ ইউটিউব চেনেলও আছে ইউটিউবতো গৈ পিনে আপোনালোকে ধুনিয়াকৈ তাতো প্ৰস্তুতি চলাব
পাৰিব সাইডতে মই আপোনালোকক দেখাই দিছো পৰীক্ষা মিত্ৰ আসাম ইউটিউব চেনেলত গৈ পিনে আপোনালোকে ধুনীয়াকে প্ৰস্তুতি চলাব পাৰিব আৰু ইতিমধ্যে এই এপটোৰ মাধ্যমত পঢ়ি পিনে বহু কেণ্ডিডেট সাকসেস হ'বলৈ সক্ষম হৈছে ইয়াতে আপোনালোকে দেখিছে এচিভাৰত ক্লিক কৰি আপোনালোকে চাব পাৰিব যে অসম পুলিচত এবাৰ বহু কেণ্ডিডেট এই এপৰ মাধ্যমত পঢ়ি সিলেক্টেড হ'বলৈ সক্ষম হৈছে ইয়াতে আপোনালোকে ধুনীয়াকে চাই লওক কিমান কেণ্ডিডেট সাকসেস হৈছে অসম পুলিচত এবাৰ দেখিছে আৰু যদিহে আপোনালোকে এই এপটোৰ মাধ্যমত যদি পঢ়িম বুলি ভাবিছে তেতিয়াহ'লে অতি সোনকালে পৰীক্ষা মিত্ৰ আসামৰ এপটো ডাউনলোড কৰি এই কোৰ্সটো আপোনালোকে বাই কৰি লওক আপোনালোকৰ ৰিটেন এক্সামৰ বাবে বহুখিনি সহায় হ'ব ইয়াতে নিজৰ ফোন নম্বৰ ডেট অফ বাৰ্থ আৰু আধাৰ নম্বৰটো বহাই পিনে লগইন অপচনটোত ক্লিক কৰি দিব লগইন অপচনটোত ক্লিক কৰা লগালগ আপোনালোক লগইন অপচনটোত ক্লিক কৰা লগালগ আপোনালোকৰ পাৰ্সোনেল ডিটেইলছবিলাক শ্ব' হৈ যাব ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত যি আপোনালোকে ফিল কৰিছিলে সকলোবিলাক ডাটা ইয়াতে শ্ব' হৈ যাব যদি আপোনালোকে চেঞ্জ কৰিব বিচাৰে চেঞ্জ কৰি ল'ব পাৰিব কিন্তু আপোনালোকে কাষ্ট কেটেগৰী আৰু ডেট অফ বাৰ্থ আপোনালোকে চেঞ্জ কৰিব নোৱাৰে সেইকাৰণে ৰেজিষ্ট্ৰেশ্যন কৰাৰ সময়ত ভালকৈ শুদ্ধভাৱে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ আপোনালোকে চেষ্টা কৰিব তাৰপৰা নেক্সট নেশ্যনেলিটিটো আপোনালোকে ইয়াতে চিলেক্ট কৰি ল'ব ইণ্ডিয়ান তাৰপৰা আপোনালোকে ৰিলিজনটো আপোনালোকে চিলেক্ট কৰি ল'ব তাৰপৰা নেক্সট তললৈ স্ক্ৰল ডাউন কৰিব ইয়াতে আপোনালোকে হায়েষ্ট কোৱালিফিকেশ্যনটো আপোনালোকে ইয়াতে চিলেক্ট কৰিব কিমানলৈকে আপোনালোকে পাছ কৰিছিলে সেইটো আপোনালোকে চিলেক্ট কৰি ল'ব তাৰপৰা নেক্সট আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছটো আপোনালোকে ইয়াতে ফিল কৰি দিব ইতিমধ্যে অসম পুলিচৰ যিসকল কেণ্ডিডেটে অলৰেডি আবেদন কৰিছে তেওঁলোকে একো ফিলে কৰিব নালাগে ডাইৰেক্টলি আপোনালোকে ইয়াতে শ্ব' হৈয়ে থাকিব আৰু যিসকলে নতুনকৈ আবেদন কৰিব বিচাৰে তেওঁলোকে এইবিলাক ফিল কৰিব লাগিব ইয়াতে পাৰ্মানেণ্ট এড্ৰেছটো বহাই দিব ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি ল'ব ডিষ্ট্ৰিক্টটো চিলেক্ট কৰাৰ লগে লগে নেক্সট আপোনালোকৰ পুলিচ ষ্টেচনটো চিলেক্ট কৰি ল'ব পিনক'ডটো চিলেক্ট কৰি ল'ব আৰু এইখিনি আপোনালোকে চিলেক্ট কৰাৰ পিছত যদি আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছ যদি প্ৰেজেণ্ট এড্ৰেছ যদি ছেম হয় এড্ৰেছ ছেমত আপোনালোকে টিকমাৰ্ক মাৰি দিব টিকমাৰ্ক মাৰি দিয়াৰ লগালগ সকলোবিলাক ফিল হৈ যাব তাৰপৰা নেক্সট তললৈ স্ক্ৰল ডাউন কৰিব ইয়াতে আপোনালোকে কিছুমান কুৱেশ্যন সুধিছে আপোনালোকক দেখিছে ডু ইউ হেভ হোমগাৰ্ড চাৰ্টিফিকেট যদি আপোনালোকৰ হোমগাৰ্ড চাৰ্টিফিকেট আছে তেতিয়াহ'লে আপোনালোকে ইয়াতে টিকমাৰ্ক মাৰিব লাগিব যদি হোমগাৰ্ডৰ চাৰ্টিফিকেট নাই তেতিয়াহ'লে নো অপশ্যনটোতে ক্লিক কৰিব আৰু যদি আপোনালোকৰ টি টাইপ আদিবাসী কেণ্ডিডেট হয় তেতিয়াহ'লে য়েছ অপশ্যনটোত ক্লিক কৰিব যদি NCC চাৰ্টিফিকেট আছে তেতিয়াহ'লে আপোনালোকে এ আছে নে বি আছে নে চি আছে নে আপোনালোকে ইয়াতে টিক মাৰিব লাগিব যদি নাই নো অপশ্যনটোত ক্লিক কৰিব তাৰপৰা নেক্সট যদি এক্স ছাৰ্ভিচমেন হয় তেতিয়াহ'লে আপোনালোকে য়েছ অপশ্যনটোত ক্লিক কৰিব যদি নহয় নো অপশ্যনটোত ক্লিক কৰিব এইবিলাক ফিল কৰাৰ পিছত নেক্সট আপোনালোকে ছেভ এণ্ড প্ৰচিডত ক্লিক কৰি দিব ছেভ এণ্ড প্ৰচিডত ক্লিক কৰি দিব ছেভ এণ্ড প্ৰচিডত ক্লিক কৰা লগালগ নেক্সট পেজলৈ আপোনালোকক লৈ যাব পাৰ্চনেল ইনফৰমেশ্যন ছেভ ছাকচেছফুল হৈ গ'ল ইয়াতে আপোনালোকে নেক্সট একাডেমি ডিটেইলছ আপোনালোকে ইয়াতে ফিল কৰিব লাগিব ইয়াতে আপোনালোকে ক্লাছ HSLC ক্লাছ মেট্ৰিক পাছৰ ডিটেইলছবিলাক আপোনালোকে ইয়াতে ফিল কৰিব লাগিব বৰ্ডটো আপোনালোকে চিলেক্ট কৰিব ষ্ট্ৰীমটো চিলেক্ট কৰিব ষ্ট্ৰীমটো আপোনালোকে ৰোল নম্বৰটো ইয়াতে বহাই দিব তাৰপৰা ইউ অফ পাছিং কিমান চনত মেট্ৰিক পাছ কৰিছিলে এইটো আপোনালোকে ইয়াতে বহাই দিব পাৰ্চেণ্টেজ কিমান এইটো আপোনালোকে ইয়াতে বহাই দিব বহাই দিয়াৰ পিছত নেক্সট আপোনালোকৰ হাই ছেকেণ্ডেৰী ডিটেইলছটো আপোনালোকে ইয়াতে ভৰাব লাগিব আপোনালোকে বৰ্ডটো আপোনালোকে চিলেক্ট কৰি ল'ব এইটো আপোনালোকে ষ্ট্ৰীমটো চিলেক্ট কৰিব আৰ্টছ ছায়েন্স কমাৰ্চ তাৰপৰা নেক্সট ইউ অফ পাছিং কিমান চনত মেট্ৰিক পাছ কৰিছিলে এইটো আপোনালোকে ইয়াতে বহাই দিব পাৰ্চেণ্টেজ কিমান এইটো আপোনালোকে ইয়াতে বহাই দিব যদি গ্ৰেজুৱেশ্যন হয় তেতিয়াহ'লে আপোনালোকে গ্ৰেজুৱেশ্যন ডিটেইলছটো আপোনালোকে ইয়াতে ফিল কৰিব লাগিব একাডেমি ডিটেইলছবিলাক ফিল কৰাৰ পিছত নেক্সট আপোনালোকে ছেভ এণ্ড প্ৰিভিউ কৰি আপোনালোকক ক্লিক কৰিব ছেভ এণ্ড প্ৰিভিউত ক্লিক কৰি দিব ছেভ এণ্ড প্ৰিভিউত ক্লিক কৰাৰ লগালগ নেক্সট পেজলৈ আপোনালোকক লৈ যাব একাডেমি ইনফৰমেশ্যন ছেভ ছাকচেছফুল হৈ গ'ল এতিয়া আপোনালোকে আপলোড কৰিব লাগিব ডকুমেণ্ট ইয়াতে আপোনালোকে দেখিছে পাছপোৰ্ট ছাইজৰ ফটো এটা আপোনালোকে আপলোড কৰিব লাগিব ইয়াতে যদি আপোনালোকে চেঞ্জ কৰিব বিচাৰে এই চেঞ্জ অপশ্যনটোত ক্লিক কৰিব আৰু যদি ভিউ কৰি চাব বিচাৰে ভিউ অপশ্যনটোত ক্লিক কৰি আপোনালোকে ফটোটো এবাৰ চাই ল'ব ইয়াতে দেখিছে এইটো ফটোটো আপলোড হৈ গৈছে তাৰপৰা নেক্সট ছিগনেচাৰটো আপোনালোকে ভালকৈ চাই ল'ব এইবিলাক সকলোবিলাক ৰেডি হৈ আছে যিসকল কেণ্ডিডেটে অলৰেডি এপ্লাই কৰিছে তেওঁলোকৰ সকলোবিলাক ইতিমধ্যে ফিল হৈ আছে যিসকলে নতুনকৈ অনলাইন আবেদন কৰিব বিচাৰে তেওঁলোকে ফিল কৰিব লাগিব এইখিনি ইতিমধ্যে আপলোড হৈ আছে আপোনালোকে ইয়াতে কিন্তু চাৰ্টিফিকেট অফ এইজ প্ৰুফ এডমিট কাৰ্ডটো আপোনালোকে ইয়াতে আপলোড কৰি ল'ব এমপ্লয়মেণ্ট এক্সচেঞ্জ কাৰ্ডখন বহাই দিব চাৰ্টিফিকেট ইছ্যু ডেটটো আপোনালোকে ইয়াতে বহাব লাগিব আধাৰ কাৰ্ডখন আপলোড কৰি দিব যদি পাৰ্মানেণ্ট ৰেচিডেণ্ট চাৰ্টিফিকেট আছে বহাই দিব আপলোড কৰি দিব যদি নাই নো প্ৰব্লেম তাৰপৰা কাষ্ট কেটেগৰী চাৰ্টিফিকেটখন আপোনালোকে ইয়াতে আপলোড কৰিব লাগিব ইয়াতে আপোনালোকে আপলোড কৰি ল'ব তাৰপৰা পাছ চাৰ্টিফিকেট এণ্ড মাৰ্কশ্বিট দুইখন আপোনালোকে PDF আকাৰত বনাই পিনে আপোনালোকে আপলোড কৰিব লাগিব আৰু পাছ চাৰ্টিফিকেট মাৰ্কশ্বিট হাই ছেকেণ্ডেৰী মাৰ্কশ্বিট এণ্ড চাৰ্টিফিকেট আপোনালোকে আপলোড কৰিব লাগিব আৰু যদি আপোনালোকে গ্ৰেজুৱেশ্যন হয় তেতিয়াহ'লে আপোনালোকে গ্ৰেজুৱেশ্যনৰ পাছ চাৰ্টিফিকেট আৰু মাৰ্কশ্বিট আপোনালোকে আপলোড কৰিব লাগিব এইখিনি ডকুমেণ্ট আপলোড কৰাৰ পিছত ছেভ এণ্ড প্ৰচিডত ক্লিক কৰি দিব ছেভ এণ্ড প্ৰচিডত ক্লিক কৰাৰ লগালগ আপোনালোকৰ নেক্সট পেজলৈ আপোনালোকক লৈ যাব ইয়াতে দেখিছে অল ফাইল ভেৰিফাই ছাকচেছফুল হৈ গ'ল নেক্সট আপোনালোকে ইয়াতে আপোনালোকৰ একাউণ্টটো খোল খাই যাব এতিয়া আপোনালোকে তলে স্ক্ৰল ডাউন কৰিব ইয়াতে আপোনালোকে দেখিছে কনফাৰ্ম অপশ্যনটোত ক্লিক কৰি দিব কনফাৰ্ম অপশ্যনটোত ক্লিক কৰাৰ লগালগ নেক্সট পেজলৈ আপোনালোকক লৈ যাব
দেখিছে অল ডাটা ভেৰিফাই ছাকসেছফুল হৈ গ'ল এতিয়া আপোনালোকে অসম পুলিচত অনলাইন আবেদন কৰিব পাৰিব এতিয়া সকলোবিলাক ডাটা কমপ্লিট হোৱাৰ পিছত আপোনালোকে এতিয়া অনলাইন আবেদন কৰিব পাৰিব ইয়াতে আপোনালোকে দেখিছে 9টা বিভাগৰ বাবে আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব এতিয়া অসম পুলিচৰ এবিএন ইভি কনষ্টেবল পদটো আপোনালোকে আজিৰ পৰা এপ্লাই কৰিব পাৰিব তাৰপৰা নেক্সট আপোনালোকৰ সাব ইন্সপেক্টৰ পদটো আপোনালোকে অনলাইন আবেদন কৰিব পাৰিব ফৰেষ্ট গাৰ্ড গেম ৱাচ এফপিএফ কনষ্টেবল এইখিনি পদতে মই আপোনালোকক এপ্লাই কৰি দেখাই দিছোঁ এই এপ্লাই অপশ্যনটোত ক্লিক কৰি দিব এপ্লাই অপশ্যনটোত ক্লিক কৰা লগালগ এনেকুৱা ধৰণৰকৈ পেজটো খোল খাব ইয়াতে কিছুমান ডাটা ইতিমধ্যে ফিল হৈ আছে আৰু কিছুমান ডাটা আপোনালোকে ফিল কৰিব লাগিব যদি আপোনালোকে অসম পুলিচৰ ফৰেষ্ট ডিপাৰ্টমেণ্টৰ পদবিলাকত যদি আপোনালোকে আবেদন কৰিব বিচাৰে ইয়াতে আপোনালোকক সুধিছে যে সুইমিং আপোনালোকে জানে নেকি যদি সুইমিং সাৰ্টিফিকেট আছে তেতিয়াহ'লে আপোনালোকে ইয়েছ অপশ্যনটোত ক্লিক কৰিব যদি নাই নো অপশ্যনটোত ক্লিক কৰিব এইখিনি মোৰ ডকুমেণ্টছে নাই সেইকাৰণে মই নো অপশ্যনটোতে ক্লিক কৰি দিছোঁ এইখিনি মোৰ ডকুমেণ্টছে নাই এতিয়া আপোনালোকে নেক্সট 7 প্ৰচিডত ক্লিক কৰি দিব 7 প্ৰচিডত ক্লিক কৰা লগালগ প্ৰচিডত ক্লিক কৰা পিছত আপোনালোকে ইয়াতে পোষ্ট প্ৰিফাৰেঞ্চ দিব লাগিব এতিয়া ইয়াতে মোৰ অনলি 2টা পদৰ কাৰণে অনলাইন আবেদন কৰিবলৈ আহিছে কাৰণ মোৰ বয়সটো বেছি হৈ যোৱাৰ বাবে এএফপিএফ কনষ্টেবলত অনলাইন আবেদন কৰিব নাহিল ইয়াতে ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ দিছোঁ মই ফৰেষ্ট গাৰ্ড সাবমিট অপশ্যনটোত ক্লিক কৰিব সাবমিট অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে দেখিছে প্ৰিফাৰেঞ্চ চেভ ছাকসেছফুল হৈ গ'ল তাৰপৰা নেক্সট প্ৰিফাৰেঞ্চ দিব গেম ৱাচত ইয়াতে গেম ৱাচত ক্লিক কৰি সাবমিট অপশ্যনটোত ক্লিক কৰি দিব সাবমিট অপশ্যনটোত ক্লিক কৰাৰ লগালগ আপোনালোকে পোষ্ট প্ৰিফাৰেঞ্চ ছাকসেছফুল হৈ গ'ল তাৰপৰা নেক্সট 7 প্ৰচিডত আপোনালোকে ক্লিক কৰিব লাগিব প্ৰিফাৰেঞ্চ দিয়াৰ পিছত 7 প্ৰচিডত ক্লিক কৰি দিব 7 প্ৰচিডত ক্লিক কৰা পাছত আপোনালোকক কৰিব লাগিব সাবমিট আপোনালোকে ইয়াতে দেখিছে সকলোবিলাক ডাটা কমপ্লিট হোৱাৰ পিছত নেক্সট অলে স্ক্ৰল ডাউন কৰিব ইয়াতে আপোনালোকে দেখিছে ফাইনেল কনফাৰ্মত ক্লিক কৰি অ'কে অপশ্যনটোত ক্লিক কৰি ৰেজিষ্টাৰ মোবাইলতে এটা OTP যাব সেই OTPটো বহাই পিনে সাবমিট কৰি দিব লগালগ আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন সাবমিট হৈ যাব এনেকৈ আপোনালোকে অসম পুলিচৰ সকলোবিলাকৰ পদৰ বাবে আপোনালোকে আবেদন কৰিব পাৰিব যদিহে আপোনালোকে ভিডিঅ'টো ভাল পালে সকলো কেণ্ডিডেটকে যাতে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰি যাতে সকলোৱে গম পাওক আজিলৈ বাই জয় হিন্দ বন্দে মাতৰম জয় অসম ধন্যবাদ